বাধ্য আকৌ আহি গ'লোঁ মই খাবলৈ, ৰাক্ষস আহি গ'ল আকৌ ৰাক্ষস, এই কাহি একদম পূৰা একদম ডিম আৰু কি চাওমিন আৰু কি কি চাপ, একদম ৰাক্ষস আহি গ'ল আকৌ খাম একদম। ইমান গাঁও খালে মানুহ কি হাতীৰ নিচিনা নহয় নেকি, সেইকাৰণে মই হাতীৰ নিচিনা দেখিছে খামি আৰু কি। মুঠতে মই ইয়াত আহিলে খাওঁৱেই নহয়, নিজে তোমাৰ ৰাক্ষ একটা হাতৰ লগত নাখাম, দুটা হাতৰ লগত খাম। মানুহবোৰে মোক কি কয় কমেণ্টত, নাখাবি আৰু নাখাবি আৰু নাখাবি আৰু, মোৰ পেটটো নামানে না, আৰু মোৰ মুখটো একদম মানে চম্ভালিব নোৱাৰে, খাব মন গৈ থাকে, সেইকাৰণে মই ইয়াত ৰেষ্টুৰেণ্টত আহিলে খায়ে থাকোঁ খায়ে থাকোঁ, নকওঁ। কাৰণ মই বেছি কিয় খাওঁ জানে, মানে শকত হ'লে মোৰ কি ভাল লাগে, ফিল হ'লে মোৰ দুখীয়া বুলি ভাবে না মানুহবিলাকে, মানে হাতত টকা নাথাকিলেও শকত হ'লে মানে মোৰ নিজক মানে নিজকে ধনী ধনী লাগে আৰু, সেইকাৰণে মই বেছি খাওঁ খাওঁ সেইটো। মোৰ পকেটত পইচা আছে নাই কোনেও নাজানে, কিন্তু মোৰ বডিটো দেখিলে ৱা ভাবিলে মানুহবিলাকে, ৱা ঠিক আছে খাই ইয়াত বহুত ধনী বুলি ভাবি না, মানে নামটোহে লাগে আৰু। কাহিৰ খোৱা বস্তুটো শেষ হৈ গ'লে দুখ লাগে, শেষ হৈ গ'ল বুলি ভাবে।
গরমত পুরো একদম খুদি মিশে খাই দিছোঁ দেখিছা। যাক কয় রাক্য আৰু না মই নিজকে রাক্য বুলি পাইছোঁ দেই। আপনি যি কমেন্ট করে করক, মই কিন্তু খাই আছোঁ, মই নিজকে রাক্য বুলি কৈ আছোঁ। খতম, বাই বাই।